নমস্কার এই মুহূর্তত আহি পৰিছে সন্ধিয়াৰ বহুবিধ গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 22 ছেপ্টেম্বৰ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰসমূহ নিতো চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব এই মুহূৰ্তত জনাইছো এটা ব্ৰেকিং নিউজ নগৰ সামগুৰীৰ পৰা নিখা আটক কৰিছে পিএফআইৰ জিলা সভাপতি এই মুহূৰ্তত জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ নিখা কাৱৈমাৰী স্থিত বাহগৃহৰ পৰা আটক কৰিছে জিলা সভাপতি ৰহমতুল্লাহ কাছিমিক সামগুৰী কাৱৈমাৰীত ঘৰ ৰহমতুল্লাহ কাছিমিক জানিব পৰা মতে আৰক্ষীৰ বিশেষ শাখাই আটক কৰিছে কাছিমিক ইয়াৰ পূৰ্বেও পাকিস্তানৰ সমৰ্থনত ছ'চিয়েল মিডিয়াত পোষ্ট শ্বেয়াৰ কৰি আটক হৈছিল কাছিমিক পৰৱৰ্তী খবৰটো হৈছে সমগ্র দেশজুৰি পিএফআইৰ বিৰুদ্ধে অভিযান চলি থকাৰ সময়তে করিমগঞ্জৰ পৰা আটক কৰিছে পিএফআইৰ এজন সদস্য ভাৰত চৰকাৰৰ লগতে অসম চৰকাৰেও এতিয়া তৎপৰ হৈ পৰিছে পিএফআইৰ সদস্যক লৈ করিমগঞ্জৰ বদৰপুৰ আৰক্ষী থানা এলেকাৰ লামাজুয়ৰ এলেকাৰ পৰা আৰক্ষীয়ে আটক কৰিছে বজলুল করিম নামৰ এজন পিএফআইৰ সদস্যক আন এটা খবৰ হৈছে বিদ্যুতৰ মাচুল বৃদ্ধিক লৈ এপিডিচিএলৰ পৰিচালন সঞ্চালকৰ সৈতে আছুৰ বৈঠক সিদ্ধান্ত পৰিহাৰ নকৰিলে ধাৰাবাহিক আন্দোলনৰ হুংকাৰ দিছে আছুৱে এই মুহূৰ্তত জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ বিদ্যুতৰ মাচুল বৃদ্ধিৰ প্ৰসংগত ৰাকেশ কুমাৰৰ সৈতে আলোচনাত মিলিত হৈছে আছুৰ প্ৰতিনিধি দলটো বৈঠকৰ অন্তত সংবাদ মাধ্যমৰ আগত আছুৰ সভাপতি দীপাংকৰ কুমাৰ নাথে কৈছে বিসংগতি হোৱাৰ কথা স্বীকাৰ কৰিছে কৰ্তৃপক্ষই আমি তদন্ত বিচাৰিছো খেলিমেলি হোৱা বিল ঘূৰাই দিয়াৰ প্ৰতিশ্ৰুতি দিছে এপিডিচিএলে এপিডিচিএলৰ এটা দলে সকলো চোৱা চিতা কৰি আছে বুলি মন্তব্য কৰিছে দীপাংকৰ কুমাৰ নাথে লগতে তেওঁ কৈছে প্ৰতি ইউনিটত 30 পইচাকৈ বৃদ্ধি কৰা সিদ্ধান্ত বাতিল কৰা দাবী জনাইছো আমি ৰাজ্যখনৰ সকলো প্ৰান্তত ব্যাপক খেলিমেলি হৈছে কোম্পানীসমূহে যোগানদৰে স্মাৰ্ট মিটাৰসমূহত বিসংগতি হৈছে বুলি মন্তব্য কৰিছে আছুৰ সভাপতিগৰাকীয়ে পৰৱৰ্তী খবৰটো হৈছে কোন হ'ব কংগ্ৰেছৰ পৰৱৰ্তী সভাপতি নিৰ্বাচনৰ দিন আজি ঘোষণা কৰা হৈছে কংগ্ৰেছ সভাপতি পদৰ বাবে নিৰ্বাচনৰ দিন ঘোষণা কৰিছে মনোনয়ন দাখিলৰ দিন 24ৰ পৰা 30 ছেপ্টেম্বৰলৈকে থাকিব এই মুহূৰ্তত জনাইছো এটা ডাঙৰ খবৰ 17 অক্টোবৰত কংগ্ৰেছৰ সভাপতি নিৰ্বাচন মনোনয়ন দাখিলৰ দিন 24ৰ পৰা 30 ছেপ্টেম্বৰত ঘোষণা কৰা হৈছে 1 অক্টোবৰত পৰীক্ষা কৰা হ'ব মনোনয়ন মনোনয়ন প্ৰত্যাহাৰৰ অন্তিম দিন হৈছে 8 অক্টোবৰ 19 অক্টোবৰত ভোট গণনা তথা ফলাফল ঘোষণা কৰা হ'ব এই মুহূৰ্তত জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ এটা আন্তঃৰাষ্ট্ৰীয় খবৰ এই মুহূৰ্তত আহি পৰিছে আমেৰিকাৰ দাবী উত্তৰ কোৰিয়াই নিশ্চিত কৰিছে ৰাছিয়াক অস্ত্ৰ দিয়াৰ কথা অস্বীকাৰ কৰিছে উত্তৰ কোৰিয়াই যুদ্ধৰ পৰিস্থিতিৰ মাজতে উত্থাপিত এক অভিযোগৰ সম্পৰ্কে নিজৰ স্থিতি স্পষ্ট কৰিছে কিম উন জঙৰ দেশখনে উত্তৰ কোৰিয়াই ৰাছিয়াক অস্ত্ৰ বিক্ৰী কৰাৰ কথা অস্বীকাৰ কৰিছে দেশখনে কৈছিল যে তেওঁলোকে কেতিয়াও মস্কোক অস্ত্ৰ বিক্ৰী কৰা নাই আমেৰিকা যুক্তৰাষ্ট্ৰৰ এক চোৰাংচোৱা প্ৰতিবেদনত দাবী কৰা হৈছে যে ৰাছিয়াই উত্তৰ কোৰিয়াৰ পৰা অস্ত্ৰ ক্ৰয় কৰি আছে আমেৰিকা যুক্তৰাষ্ট্ৰৰ বিষয়াসকলে দাবী কৰিছিল যে ৰাছিয়াই উত্তৰ কোৰিয়াৰ পৰা ৰকেট আৰু আৰ্টিলাৰী ক্ৰয় কৰাৰ প্ৰক্ৰিয়াত চলিছে কিছুদিন পূৰ্বে আমেৰিকা যুক্তৰাষ্ট্ৰৰ চোৰাংচোৱাই এইটোও দাবী কৰিছে যে পশ্চিমীয়া নিষেধাজ্ঞাৰ অধীনত থকা ৰাছিয়াই ইৰাণৰ পৰাও অস্ত্ৰ ক্ৰয় কৰাৰ পৰিকল্পনা কৰি আছে উত্তৰ কোৰিয়াই এক বিবৃতিত কৈছে আমি কেতিয়াও ৰাছিয়ালৈ অস্ত্ৰ ৰপ্তানি কৰা নাই আৰু ভৱিষ্যতে এনে কৰাৰ কোনো পৰিকল্পনা আমাৰ নাই আন এটা খবৰ হৈছে দিল্লীৰ মুখ্য ইমাম ইলিয়াছিক সাক্ষাৎ কৰিছে আৰএছএছৰ মুৰব্বী মোহন ভাগৱতে ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ চমুকৈ আৰএছএছৰ মুৰব্বী মোহন ভাগৱতে আজি দিল্লীৰ কস্তৰবা গান্ধী মাৰ্কৰ মছজিদত উপস্থিত হৈছে তাত তেওঁ সৰ্বভাৰতীয় ইমাম সংগঠনৰ মুখ্য ইমাম ডাক্তৰ ইমাম উমেৰ আহমেদক ইলিয়াছিৰ সৈতে সাক্ষাৎ কৰিছে ভাগৱতক ইয়াৰ পূৰ্বে প্ৰাক্তন মুখ্য নিৰ্বাচন আয়ুক্ত এছ ৱাই কুৰেশ্বী আৰু দিল্লীৰ প্ৰাক্তন উপৰাজ্যপাল নাজিব জংগকে ধৰি মুছলমান বুদ্ধিজীৱীসকলৰ এটা দলে সাক্ষাৎ কৰিছিল এই বৈঠকত আৰ এছ এছ প্ৰচাৰক ইন্দ্ৰেশ কুমাৰো মোহন ভাগৱতৰ সৈতে উপস্থিত আছিল সংবাদ মাধ্যমৰ বাতৰি অনুসৰি আৰ এছ এছৰ মুখ্য মুৰব্বী মোহন ভাগৱতে অনাগত দিনত কাশ্মীৰৰ কেইজনমান মুছলমান নেতাকো সাক্ষাৎ কৰিব পাৰে কাশ্মীৰত নিৰ্বাচনী ৰাজনীতি পুনৰ আৰম্ভ হোৱাৰ পিছত উপত্যকাটোত শান্তি বজাই ৰখাৰ দৃষ্টিকোণৰ পৰা ইয়াক গুৰুত্বপূৰ্ণ বুলি গণ্য কৰা হৈছে
আন এটা খবৰ হৈছে বিশ্বজুৰি ভয়াবহ দৰিদ্ৰতাৰ গ্ৰাহত 34.5 কোটি লোক খাদ্যৰ অভাৱত প্ৰতি 4 ছেকেণ্ডত প্ৰাণ হেৰুৱাইছে এজন কৈ লোকে বিশ্বজুৰি অভাৱনীয় হাৰত বৃদ্ধি পাইছে দৰিদ্ৰ লোকৰ সংখ্যা প্রতি 4 ছেকেণ্ডত বিশ্বত খাদ্যৰ অভাৱত মৃত্যুমুখত পৰিছে এজন কৈ লোক গোলকীয় উষ্ণতা বৃদ্ধি কৰ্মহীনতাৰ ফলত সমগ্র বিশ্ব দুৰ্ভিক্ষই নতুন ৰূপ লাভ কৰিছে জুৱাকালি ৰাষ্ট্ৰসংঘৰ 77 সংখ্যক সাধাৰণ পৰিষদৰ বৈঠকত এই তথ্য দাখিল কৰি 2 শতাধিক স্বেচ্ছাসেৱী সংগঠনৰ কৰ্মকৰ্তাসকলে এই মন্তব্য প্ৰকাশ কৰে এখন মুকলি চিঠিত বিশ্বৰ 75 সংখ্যক দেশৰ 75খন দেশৰ 238 স্বেচ্ছাসেৱী সংস্থাই এই সমস্যাৰ পৰা পৰিত্ৰাণ পাবলৈ সমগ্র পৃথিৱীৰ দেশবোৰক ঐক্যবদ্ধ হোৱাৰ আহ্বান জনায়ছে স্বেচ্ছাসেৱী সংগঠনসমূহে দাখিল কৰা প্ৰতিবেদন অনুসৰি এই মুহূৰ্তত বিশ্বত 34.5 কোটি লোক তীব্র খাদ্য সংকটৰ সন্মুখীন হৈছে ইফালে পৰিস্থিতি ইমানেই ভয়াবহ হৈ গৈ আছে যে কম সময়ৰ ভিতৰতে অতিৰিক্তভাৱে 5 কোটি লোক দুৰ্ভিক্ষৰ গ্ৰাহত পৰিব 2019 চনৰ পৰা খাদ্য সংকটত ভুগা লোকৰ সংখ্যা দুগুণলৈ বৃদ্ধি পাইছে পৃথিৱীত একবিংশ শতিকাত কোনো লোক দুৰ্ভিক্ষৰ কবলত থাকিবলগীয়া নহব বুলি সমৃদ্ধিশালী দেশসমূহে শ্লোগান দিছিল যদিও সেয়া আস্ফালনত পৰিণত হোৱা বুলি ৰাষ্ট্ৰসংঘৰ মজিয়াত সজোৰে ঘোষণা কৰিছে স্বেচ্ছাসেৱী সংগঠনসমূহে স্মৰণীয় যে কোভিড অতিমাৰীৰ উপৰি কৃষি ক্ষেত্ৰত জলবায়ু পৰিৱৰ্তনৰ প্ৰভাৱ আৰু বিভিন্ন প্ৰান্তত চলি থকা যুদ্ধ সংঘৰ্ষয়ো লাখ লাখ লোকক দুৰ্ভিক্ষৰ গ্ৰাহলৈ ঠেলি দিছে আন এটা খবৰ হৈছে আজি অসমত আহি এক মন্তব্য কৰিছে দেশৰ উপৰাষ্ট্ৰপতি জগদীপ ধনকৰে দেশৰ উপৰাষ্ট্ৰপতি জগদীপ ধনকৰে কৈছে শিক্ষাক ৰাজনীতিকৰণ কৰিব নালাগে আজি দেশৰ উপৰাষ্ট্ৰপতি জগদীপ ধনকৰে গুৱাহাটী শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত উপস্থিত হৈ অসম পৰ্যটন নিগম আৰু প্ৰজন্ন প্ৰভাৰ উদ্যোগত অনুষ্ঠিত হোৱা লোকমন্থন উৎসৱটিৰ শুভ উদ্বোধন কৰে উদ্বোধনী অনুষ্ঠানত ভাষণ দি উপৰাষ্ট্ৰপতি জগদীপ ধনকৰে কয় যে এই লোকমন্থন উৎসৱ তৃতীয়বাৰৰ বাবে অনুষ্ঠিত হৈছে লগতে দেশৰ উপৰাষ্ট্ৰপতি গৰাকীয়ে কৈছে যে ভাৰতবৰ্ষৰ পুৰণি বৰ্ণময় সভ্যতা আৰু ধৰ্মীয় ইতিহাসৰ বিষয়ে চমু আলোকপাত কৰে ভাষণ প্ৰসংগত তেওঁ কয় যে বিধানসভাত সকলো জনপ্ৰতিনিধিয়ে নিয়ম মানি চলিব লাগে বিধানসভাত হোৱা আলোচনাবোৰ ৰাজপথলৈ আনিব নালাগে তেওঁ লগতে কয় যে সমাজত সকলোতকৈ ডাঙৰ দায়িত্ব সমাজৰ সচেতন নাগৰিকসকলৰ আছে উপৰাষ্ট্ৰপতি জগদীপ ধনকৰে লগতে কয় শিক্ষা সার্বজনীন শিক্ষাক ৰাজনীতিকৰণ কৰিব নালাগে